ৰাষ্ট্ৰীয় নিউজ চেনেলৰ এংকৰে ইয়াক কি ক'লে? অসমৰ মুখ্যমন্ত্ৰী বোলে ছটা সন্তানৰ পিতৃ। অলপতে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে নতুন নিয়োগ নীতি, দুটাতকৈ অধিক সন্তানৰ পিতৃ মাতৃয়ে নাপায় চৰকাৰী চাকৰি। 2021 চনৰ পৰা প্ৰযোজ্য হ'বলগীয়া এই নতুন নিয়োগ নীতি লোৱা অসমেই দেশৰ প্ৰথমখন ৰাজ্য। এদিন পূৰ্বে NDTV নামৰ ৰাষ্ট্ৰীয় নিউজ চেনেলটোত এই সন্দৰ্ভত এক বাতৰি সম্প্ৰচাৰ কৰা হৈছিল, তাতেই মহাপৰিমাণ লগাই দিলে চেনেলটোৰ এংকৰ গৰাকীয়ে। অসম চৰকাৰৰ নিয়োগ নীতিৰ কথা ক'বলৈ গৈ কৈ পেলালে নিজেই ছটা সন্তানৰ পিতৃ হৈ মুখ্যমন্ত্ৰী সোণোৱালে দুটি সন্তানৰ নতুন নিয়োগ নীতি প্ৰয়োগ কৰিবলৈ আহে। It was in 2017 that the Assam Legislative Assembly adopted a two-child population policy. The state cabinet has now finally decided to implement it by making government jobs out of bounds for people with more than two kids. That means that if you have more than two kids, you will not be entitled to any government job in Assam. Here's the interesting bit in this is that the chief minister himself has six kids, but he has decided to finally implement this two-child policy. ৰাষ্ট্ৰীয় নিউজ চেনেলটোৰ সহযোগী সম্পাদক তথা নিউজ এংকৰ সোণাল মেহৰুত্ৰা কাপুৰে কৰিলে এই ভুল। অসমৰ অবিবাহিত মুখ্যমন্ত্ৰীজন সন্দৰ্ভত এংকৰ গৰাকীৰ এই ভুল কোনোপধ্যে গ্ৰহণযোগ্য নহয় আৰু সহজভাৱে গ্ৰহণ কৰা নাই কোনেও। এংকৰ সোণালৰ ভুল ব্যাখ্যাক লৈ দেশ তোলপাৰ লাগি আছে। সকলো পক্ষই সমালোচনাৰে থকা সৰকা কৰি পেলাইছে NDTV আৰু নিউজ এংকৰ সোণাল কাপুৰক। বিভিন্নজনেতো নিউজ চেনেলটোৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে। ছ'চিয়েল মিডিয়াৰ সুৰধাৰ সমালোচনাৰ মাজতে ক্ষমা খুজিলে নিউজ এংকৰ সোণালে। তেওঁৰ এংকৰ লিংকত হোৱা এই ভুল অপৰিকল্পিত আৰু উদ্দেশ্য প্ৰণোদিত নহয় বুলি ক্ষমা বিচাৰিছে দৰ্শক তথা মুখ্যমন্ত্ৰী সোণোৱালৰ ওচৰত। এইটো সোণালে ক্ষমা বিচাৰি দিয়া টুইট। সোণালৰ পিছতে ক্ষমা বিচাৰি ইটোৰ পিছত সিটো টুইট NDTV কৰ্তৃপক্ষৰ। এটা টুইটত চেনেলটোৰ কৰ্তৃপক্ষই কৈছে এই বাতৰি সংক্ৰান্তীয় সকলো ৰেফাৰেন্স মচি দিয়া হৈছে, আমি ভুল শুধৰাইছো। চেনেলটোৰ কৰ্তৃপক্ষৰ আন এটা টুইট মুখ্যমন্ত্ৰী সোণোৱালক উদ্দেশ্যি লিখিছে, মানুহ মাত্ৰেই ভুল হয়, আমি তাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ওচৰত ক্ষমা বিচাৰিছো। দায়বদ্ধ সাংবাদিকতাৰ বাবে NDTV সদায় প্ৰতিশ্ৰুতিবদ্ধ আৰু আমাৰ সকলো এংকৰে সেয়া সকলো সময়তে মানি চলে। Once again, we sincerely apologize to the Chief Minister for this human error, and NDTV is committed to responsible journalism, and our journalists have maintained these high standards at all times. ইফালে এংকৰ সোণালৰ মতে তেওঁ অসমৰ মুখ্যমন্ত্ৰী যে পৰিয়ালৰ অষ্টম সন্তান সেয়াহে ক'ব বিচাৰিছিল, কিন্তু সোণালেতো মুখ্যমন্ত্ৰী সোণোৱাল ছটা সন্তানৰ পিতৃ বুলি কৈ ভুল কৰিছিল। বহুতৰে আকৌ প্ৰশ্ন, ইয়াত আকৌ আঠ সংখ্যাটো ক'ৰ পৰা আহিল? ক্ষমা খুজিবলৈ গৈ এংকৰ সোণালে দেখোন কৰি পেলালে আন এটা ভুল। নিউজ ডেস্ক ৰিপৰ্ট, DY।